নমস্কাৰ ইডুকেশ্যন জে এই টেন অলপ সকলোকে স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম দুহেজাৰ ওঠৰ চনত হৈ যোৱা এইচ এছ এল চিৰ মেট্ৰিক পৰীক্ষাৰ ছ'চিয়েল চাইন্সৰ কুৱেশ্যন পেপাৰটো উত্তৰসহ আপোনালোকক দেখাই দিয়াৰ কাৰণে চেষ্টা কৰিম ভিডিঅ'টো শেষলৈকে চাব আমি অলপ আলোচনা কৰিছোঁ এইখিনি যদি চোৱা নাই প্লে প্লে'লিষ্টত গৈ আপোনালোকে চাই ল'ব আজি আলোচনা কৰিম আমি পাৰ্ট থ্ৰীৰ পৰা পাৰ্ট থ্ৰীত দিয়া আছে বত্ৰিছ নম্বৰত মুদ্ৰাৰ লগত সংযোজিত হৈ থকা দুটা অসুবিধা লিখিব দিছে মুদ্ৰা আমি ব্যৱহাৰ কৰোঁ এই মুদ্ৰাই আমাক কেতিয়াবা অসুবিধাৰ সৃষ্টি কৰিব পাৰে যেনিবা আমাৰ মূল্যবোধৰ অৱক্ষয় ঘটাব পাৰে কলা মুদ্ৰাৰ সৃষ্টি কৰিব পাৰে এইবিলাক হ'ব এটা কি মুদ্ৰাৰ অসুবিধা এইটো আপোনালোকে পেজ নম্বৰ ঊনত্ৰিছত যদি যায় তেতিয়াহ'লে ধুনীয়াকৈ উত্তৰটো পাই যাব মই দেখাই আছোঁ ৰাজনীতি বিজ্ঞান যিটো আছে কিতাপ আপোনালোকৰ মুদ্ৰাৰ ভূমিকা ই ইয়াতেই আছে আপোনালোকে এইটো চাইডত ঊনত্ৰিছ নম্বৰত মুদ্ৰাৰ অসুবিধাসমূহ আপোনালোকৰ ফাৰ্ষ্টটো অলপ দীঘল আছে তলৰখিনি চাই লওক মুদ্ৰাৰ অৰ্থনৈতিক সম্পদ আৰু আয় একত্ৰিকৰণ এবিধ আহিলা হ'ব পাৰে মুদ্ৰাৰ সৰ্বোস্ত অৰ্থনীতিত মুদ্ৰা অৰ্থনৈতিক ক্ষমতা আসৰণ উপায় হৈ পৰে ই সামাজিক বৈষম্য কি কৰিব সৃষ্টি কৰিব সমাজৰ মাজত এটা হ'ব ধনী শ্ৰেণী আৰু এটা হ'ব দুখীয়া শ্ৰেণী যাৰ কাৰণে সমাজত কি হ'ব মিলাপ্ৰীতি যিটো আছে সেইটো কমি আহিব দুই নম্বৰত বা তিনি নম্বৰত ইয়াতে আপোনালোকে তিনি নম্বৰটো দুই নম্বৰ বনাই দিব মুদ্ৰা মুদ্ৰাৰ প্ৰতি থকা দুৰ্বলতাই সামাজিক মূল্যবোধৰ অৱশয় কাৰণ হ'ব পাৰে বন্ধুসকল জানেই বৰ্তমান সময়ত যাৰ টকা আছে সেইজনে যথেষ্ট কৃপাই সন্মান পায় যাৰ টকা কম তেনেকুৱা লোকসকলক মানসে যেনিবা সন্মান দিওঁতে লাজ অনুভৱ কৰে তেনেকুৱা যথেষ্ট আছে দুৰ্নীতি অনিয়ম অবিচাৰ গুৰিতেই মুদ্ৰা বুলি ক'লে অভূতিকৰণ মানে দুৰ্নীতি হৈ আছে অবিচাৰ হৈ আছে মানে অবিচাৰ যাৰ টকা আছে দুখ কৰিলেও যেনিবা সাৰি যাব পাৰে এইবিলাকৰ কথা কৈছে অভ্যুত মানে এইখিনি ক'লেও মানে কি ভুল কোৱা নহ'ব ইয়াৰ ইয়াতকৈ আৰু কি আছে বেছি আছে তাৰপিছত দিয়া আছে মুদ্ৰাৰ পৰা কলা মুদ্ৰা কি হয় সৃষ্টি হ'ব কলা মুদ্ৰা গমেই পাইছে যিখিনি টকা কি কৰে মানুহে হিচাপ নিদিয়ে আয়কৰ বিভাগ যিটো আছে সিহঁতে কি কৰে সাক্ষী দিয়ে তেনেকুৱা টকাখিনিক মানে হিচাপ নিদিয়া টকাখিনিক কি বুলি কোৱা হ'ব কলা মুদ্ৰা বুলি কোৱা হ'ব ইয়াৰ পিছৰ প্ৰশ্নটো চাই ল'ব বন্ধুবৰ্গসকল তেত্ৰিছ নম্বৰ তেত্ৰিছ নম্বৰ দিয়া হৈছে কৃষি আৰু গ্ৰাম্য উন্নয়নৰ ৰাষ্ট্ৰীয় বেংক নাবাৰ্ড সম্পাদন কৰা দুটা মূল কাৰ্য উল্লেখ কৰা মানে নাবাৰ্ডে কি কাম কৰে তাৰ দুটা কাৰ্য উল্লেখ কৰিব দিছে এইটো আপোনালোকে পেজ নম্বৰ পঁয়ত্ৰিছত যাব লাগিব পেজ নম্বৰ পঁয়ত্ৰিছ মই ওলাইছোঁ আপোনালোকে ওলাব পাৰে ইয়াৰ পৰা আপোনালোকে চাই ল'ব এই নাবাৰ্ড দিয়া আছে নাবাৰ্ডৰ কি আছে এই তলত কিছুমান কাৰ্যৱলী আছে আপোনালোকে এই কাৰ্যৱলীখিনি চাই চাই লিখি ল'ব এক নম্বৰ গাঁও অঞ্চলত যিমানবোৰ অনুষ্ঠান বিনিয়োগ আৰু উৎপাদনৰ সৈতে জড়িত হৈ আছে সেই আটাইবোৰ শীৰ্ষ বিত্ত যোগানকাৰী প্ৰতিষ্ঠান হ'ল কি নাবাৰ্ড তাৰপিছত লিখা আছে যে ঋণ প্ৰদান প্ৰক্ৰিয়া আঁচনিৰ পুনৰীক্ষণ আৰু পৰ্যালনা পৰ্যালোচনা প্ৰৰীক্ষণ আদিৰ সুদৃঢ়কৰণকল্পাৰ্ডে কি কৰিব ব্যৱস্থা গ্ৰহণ কৰিব নিশ্চয় সকলো বেংকে কি কৰিব ঋণ প্ৰদান কৰিব আকৌ ঋণবিলাক কি কৰিব ঘূৰাই ল'ব এই দুটা কামটো সকলো বেংকে কি কৰে কৰা দেখা পোৱা যায় আপোনালোকে লিখিব তেনেকৈ মনত ৰাখিব যে কি কৰিব নাবাৰ্ড যিটো আছে এইটোও কি কৰিব বেলেগ মানুহক বা সেই কৃষক বা গাঁও অঞ্চলত তেনেকুৱা লোকসকলক কি কৰে ঋণ প্ৰদান কৰে তিনি নম্বৰ সকলোবোৰ বিত্তীয় প্ৰতিষ্ঠান ভাৰত চৰকাৰ ৰাজ্য চৰকাৰ ৰিজাৰ্ভ বেংক ইত্যাদিৰ সৈতে নাবাৰ্টে কি কৰে ভালাইত সম্বন্ধ ৰক্ষা কৰে বা বজায় ৰাসে এনেকুৱা কিছুমান দি আছে আপোনাৰ পৰা ইয়াৰ পৰা আপোনালোকে দুটামান লিখি ল'ব দুই মাক দি আছে এইবাৰ চৌত্ৰিছ নম্বৰটো চাই ল'ব বন্ধুবৰ্গসকল ইয়াতে দি আছে নীতি আয়োগৰ সদস্যসকল কোন কোন হয় বুলি কৈছে ইয়াতে অধ্যক্ষ আছে সদ্য আছে এই সদস্যসকলৰ নাম লিখিব দিছে কেতিয়াবা অধ্যক্ষৰ নাম আহে খুব ইম্পৰ্টেণ্ট এইখিনিও আপোনালোকে চাই ল'ব লাগিব পেঞ্চ নম্বৰ আপোনালোকে বিয়াল্লিছ যদি ওলায় ধুনীয়াকৈ উত্তৰটো পাই যাব ইয়াৰ বিয়াল্লিছ মই ওলাইছোঁ ইয়াতে আপোনালোকে চাই লওক চাৰ্ট এখন দিয়া আছে নীতি আয়োগ ইয়াৰ নীতি আয়োগ বুলি লিখা আছে কেতিয়াবা মানে বাৰ বাৰ আহে অধ্যক্ষ কোন আপোনালোকে লিখিব প্ৰধানমন্ত্ৰী বুলি লিখিব আকৌ নিলিখিব নৰেন্দ্ৰ মোদী নৰেন্দ্ৰ মোদী লিখিলে আপোনালোকৰ উত্তৰটো ভুল হ'ব কাৰণ প্ৰধানমন্ত্ৰী ব্যক্তি প্ৰধানমন্ত্ৰী এইটো এটা পদ কিন্তু ব্যক্তিজন কি হ'ব পাৰে সলনি হ'ব পাৰে তো আপোনালোকে প্ৰধানমন্ত্ৰী লিখিব আপোনালোকে ইয়াতে চাব মই ডাক দিছোঁ ইয়াৰ পৰা আপোনালোকে উত্তৰটো লিখিব যিহেতু সদস্যসকলৰ নাম লিখিব দিছে যে আয়োগৰ আয়োগৰ মানে নীতি আয়োগ নীতি আয়োগৰ লিখিব আপোনালোকে নীতি আয়োগৰ অন্যান্য সদস্যসকল হ'ল এজন উপাধ্যক্ষ থাকিব ইয়াতে আছে এইখিনি এজন উপাধ্যক্ষ থাকিব ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰীসকল আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ উপ ৰাজ্যপালসকল চাৰিগৰাকী কেন্দ্ৰীয় মন্ত্ৰী মুখ্য কাৰ্যবাহী বিষয়া আৰু বিশেষজ্ঞসকল এইখিনি হ'ব কি নীতি আয়োগৰ সদস্য আপোনালোকে ইমানৰ পৰা লিখিব লাগিব অধ্যক্ষ নালাগে ইয়াতে বা অধ্যক্ষ অধ্যক্ষ দি আৰম্ভ কৰি তাৰপিছত বেলেগখিনি লিখিলেও হ'ব যিহেতু ইয়াতো অধ্যক্ষৰ কথা সোধা নাই আপোনালোকক সদস্যৰ কথা সুধিছে য'ৰ পৰা দেখাই দিলোঁ আপোনালোকে মাত্ৰ নীতি আয়োগ নীতি বুলি ইয়াৰ আগত লিখিব আয়োগৰ অন্যান্য সদস্যসকল যিখিনি দেখাই দিলোঁ সেইখিনি আপোনালোকে লিখিব তাৰপিছৰ প্ৰশ্নটো চাই ল'ব বন্ধুবৰ্গসকল যদি সেই প্ৰশ্নটো টান পায় নাইবা দিয়া আছে তলতো আপোনালোকে কৰিব পাৰে অৰ্থনীতি পৰিকল্পনা কি ভাৰতৰ প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনা সময়ছোৱা উল্লেখ কৰিব দিছে এইটোৰ কাৰণে আপোনালোকে যাব লাগিব পেজ নম্বৰ একচল্লিছত যাব লাগিব এয়া ধুনীয়াকৈ একচল্লিছত দিয়া আছে মই দেখাই আছোঁ একচল্লিছত প্ৰথম প্ৰশ্নটো চাই লওক দুটা দফা দিয়া আছে ইয়াতে অৰ্থনীতি পৰিকল্পনা কি ইয়াৰ উত্তৰটো চাই লওক যে আপোনালোকে ইয়াৰ পৰা লিখিব নিৰ্ধাৰিত এচুৱা সময়ৰ ভিতৰত কেতবোৰ সুনিৰ্দিষ্ট লক্ষ্যত উপনীত হোৱাৰ উদ্দেশ্য এক কেন্দ্ৰীয় কৰ্তৃপক্ষৰ দ্বাৰা দেশৰ অৰ্থনীতিৰ নিয়ন্ত্ৰণ আৰু দিগদৰ্শনী সলকীয় অৰ্থনৈতিক পৰিকল্পনা ইমানলৈকে লিখিব তাৰপিছত আকৌ সুধিছে অৰ্থনৈতিক কেইবাটাও প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনা সময়ছোৱা উল্লেখ কৰিব যে সময়ছোৱাটো আপোনালোকে উল্লেখ কৰা দৰকাৰ আচ্ছা আপোনালোকে এই চাৰ্টটো চাই লওক পৰিকল্পনা কৈছে আকৌ ইয়াতে কৈছে সময়ছোৱা তেনেহ'লে প্ৰথমৰ কথা সুধিছে আপোনালোকে লিখিব লাগিব এইখিনি এক এপ্ৰিল ঊনৈছশ এক পঞ্চাছ চনৰ পৰা একত্ৰিছ মাৰ্চ ঊনৈছশ ছাপন্ন বুলি লিখিব লাগিব যেনেকুৱা দিয়া আছে সেনেকুৱাই আপোনালোকে লিখিব লাগিব ইয়াৰ পিছৰ প্ৰশ্নটো চাই লৈছোঁ বন্ধুসকল পঁয়ত্ৰিছ নম্বৰ তলত উল্লেখ কৰা আন্তৰ্জাতিক অনুষ্ঠান কেইটাৰ মুখ্য কাৰ্যালয় নাম লিখা আপোনালোকে যদি আন্তঃৰাষ্ট্ৰীয় যিটো আপোনালোকৰ কি আছে এটা পাৰ্ট আছে এই পাৰ্টটোৰ পৰা দিয়া হৈছে ইয়াতে দুটা দিয়া আছে ক'ত অৱস্থিত কাৰ্যালয়টো ক'ত অৱস্থিত এইটো লিখিব লাগে যেনিবা ইয়াতে চাৰ্ক বুলি লিখা আছে আৰু এটা আছে আপোনালোকৰ আই চি চি বুলি লিখা আছে এইটো আপোনালোকে কাঠমাণ্ডু লিখিব আৰু এটা আছে এইটো মই দেখাই আছোঁ প্ৰেছ নম্বৰ আপোনালোকৰ সোতৰ ওলাব সোতৰ ওলালে ধুনীয়াকৈ উত্তৰটো আপোনালোকে পাই যাব এয়া সোতৰ ইয়াতে চাৰ্টটো চাই লওক বন্ধুবৰ্গসকল ধুনীয়াকৈ চাৰ্কটো দিয়া আছে এয়া হ'ল এঘাৰ নম্বৰত দিয়া আছে চাৰ্ক চাৰ্কৰ কাৰ্যালয় হ'ল কাঠমাণ্ডু ইয়াত আপোনালোকৰ মুখ্য কাৰ্যালয় বুলি লিখা আছে তাৰপিছত আৰু এটা দিয়া আছে আই চি চি সাত নম্বৰত দিয়া আছে আই চি চি আই চি চিৰ যিটো কে আছে কাৰ্য এইটো হ'ল আপোনালোকৰ কি ডুবাই বুলি উল্লেখ কৰা হৈছে ডুবাই বুলি লিখিব ইয়াৰ পৰা আকৌ বেলেগ সলাই দিবও পাৰে পৰীক্ষাত আপোনালোকে চাই ল'ব ইয়াৰ পিছৰ প্ৰশ্নটো চাই লৈছোঁ বন্ধুবৰ্গসকল ছত্ৰিছ নম্বৰ ভাৰতৰ ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ সম্পৰ্ক সম্পৰ্কত এটা কি কৰিব দিছে টোকা লিখিব দিছে এইখিনি আপোনালোকে চাব লাগিব আপোনালোকৰ সুবিধা অনুযায়ী এখন টোকা লিখিব নোটছ বনাই ল'ব পেজ নম্বৰ ষোল্লত যাব ষোল্লত গ'লে আপোনালোকে পাব ইয়াতে ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ আপোনালোকে ইয়াৰ পৰা আৰম্ভ কৰিব ভাৰতবৰ্ষত ঊনৈছশ তিৰান্নব্বৈ চনৰ আঠাইছ ছেপ্টেম্বৰ তাৰিখে ৰাষ্ট্ৰপতিয়ে এখন অধ্যাদেশ জাৰি কৰে আৰু সেই মৰ্মে ঊনৈছশ তিৰান্নব্বৈ চনৰ বাৰ অক্টোবৰ তাৰিখে ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ গঠন কৰা হয় ইমান লিখিলে তাৰপিছত আকৌ যিহেতু নম্বৰ কম আছে এটা টকা লিখিব দিছেতো তিনিমাৰ্কৰ ভিতৰত তাৰপিছত আপোনালোকে ইয়াৰ পৰা লিখিব লাগিলে যে ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ আয়োগৰ সভাপতিজন উচ্চতম ন্যায়ালয়ৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ হ'ব লাগিব সদস্যসকলৰ ভিতৰত এজন সদস্য উচ্চতম ন্যায়ালয়ত ন্যায়াধীশ অথবা প্ৰাক্তন ন্যায়াধীশ হ'ব এজন সদস্য কোনো উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ অথবা প্ৰাক্তন মুখ্য ন্যায়াধীশ হ'ব দুজন সদস্য মানৱ অধিকাৰ সম্পৰ্কীয় জ্ঞান অভিজ্ঞতা থকা ব্যক্তি হ'ব লাগিব তাৰপিছত ইয়াতে আপোনালোকে চাব কিছুমান কথা ইয়াতে উল্লেখ কৰা হৈছে এইখিনিও আপোনালোকে লিখিব লাগিব ইয়াৰ উপৰি ৰাষ্ট্ৰীয় সংখ্যালঘু আয়োগৰ সভাপতি অনুসূচিত জাতি আৰু জনজাতি ৰাষ্ট্ৰীয় আয়োগৰ সভাপতি আৰু ৰাষ্ট্ৰীয় মহিলা আয়োগৰ সভাপতি আয়োগৰ সদস্য পদত থাকিব সকলো সদস্যকে ভাৰতৰ ৰাষ্ট্ৰীয়পদে পাঁচ বছৰৰ বাবে কি কৰিব নিয়োগ কৰিব সময় কিমান দিব পাঁচ বছৰ দিব এই কথাখিনি লিখা দৰকাৰ আছে ভাৰতবৰ্ষৰ মানৱ অধিকাৰ উলংঘাৰ সকলো দিশ পৰ্যালোচনা কৰি তাৰ বিক্ষিত ব্যৱস্থাৰ বাবে চৰকাৰৰ ওচৰত প্ৰতিবেদনটো দাখিল কৰাৰ লগতে ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগে এই দিশত তন্ত্ৰ পঢ়ি কৰিব ভূমিকা পালন কৰিব মই যিমান দেখালোঁ ইমানলৈকে আপোনালোকে লিখিব ইমানলৈকে লিখিব ধুনীয়া এখন আপোনালোকৰ কি হ'ব নোটছ হৈ যাব তাৰপিছৰ প্ৰশ্নটো চাই লৈছোঁ বন্ধুবৰ্গসকল সাত্ৰিছ নম্বৰ সাত্ৰিছ নম্বৰৰ লিখা আছে ভাৰতবৰ্ষৰ পৰিকল্পনাৰ অৰ্থনৈতিক উন্নয়নৰ প্ৰথম চোৱা আৰম্ভণিৰ পৰা ঊনৈছশ নব্বৈ বুলি কৈছে ইয়াতে নব্বৈৰ পৰা একানব্বৈলৈ আৰু দ্বিতীয় ছোৱা ঊনৈছশ একানব্বৈৰ পৰা বিৰান্নব্বৈ সময়লৈকে মানুহ বৰ্তমানলৈকে মাজৰ মূল পাৰ্থক্য উল্লেখ কৰিব দিছে ইয়াতে মোৰ অলপ ডাউট আছে আপোনালোকক মই দেখাই দিয়াৰ কাৰণে চেষ্টা কৰিছোঁ তিয়াল্লিছ পেজ নম্বৰ তিয়াল্লিছত যাব লাগিব তিয়াল্লিছত গ'লে আপোনালোকে ধুনীয়াকৈ উত্তৰটো পাব ইয়াতে দিছে ইয়াতে বন্ধুসকল চাই ল'ব যে ছয় দশক লৈ অধিক সময় সামৰল্যবাদ বা পৰিকল্পিত অৰ্থনৈতিক উন্নয়নৰ ব্যাখ্যা দুটা ভাগত কি কৰিব পাৰি ভাগ কৰিব পাৰি দুটা ভাগত ভাগ কৰিছে ইয়াতে প্ৰথমতে যদি ধৰে তেতিয়াহ'লে ঊনৈছশ পঞ্চাছৰ পৰা এক পঞ্চাছ চনৰ পৰা ঊনৈছশ নব্বৈ একানব্বৈ চনলৈ ঊনৈছশ একানব্বৈ এইটো প্ৰথমতেই পৰিছে তাৰপিছত আকৌ ধৰিছে দ্বিতীয়তে ঊনৈছশ একানব্বৈৰ পৰা বৰ্তমান সময়লৈকে হিচাপত ঠিকে আছে আপোনালোকে লিখিব ক'ৰ পৰা মই দেখাই আছোঁ আপোনালোকক আপোনালোকে পেজ নম্বৰ তিয়াল্লিছ ওলাব তিয়াল্লিছ ইয়াৰ পৰা লিখিব ইয়াতে কিছুমান কথা আছে প্ৰথম আছে এই প্ৰথমৰ পৰা আপোনালোকে আৰম্ভ কৰিব প্ৰথম চৰকাৰী ব্যয় বৃদ্ধিৰ হাৰতকৈ চৰকাৰী আয় কি হৈছে বৃদ্ধি কম হোৱা বাবে বৃহৎ বিত্তীয় ঘাটিয়ে কি হৈছিলে দেখা দিছিল ৰাজহুৱা খণ্ডৰ উদ্যোগসমূহত উদ্যোগসমূহত চৰকাৰ বিনিয়োগৰ পৰিমাণ বৃদ্ধি কৰা হৈছিল যদিও তেনে ভালেমান উদ্যোগে লোকচান ভৰিবলগীয়া হৈছিলে ইমানলৈকে লিখিব তাৰপিছত দ্বিতীয়তে লিখক বা এইখিনিও লিখিব পাৰে দ্বিতীয়তে লিখক প্ৰধানকৈ সীমিত উৎপাদনৰ ফলত সীমিত উৎপাদনৰ ফলত সৃষ্টি হোৱা মুদ্ৰাস্ফীতি বা সা সামগ্ৰী নেৰানেপৰা মূল্যবৃদ্ধি বিশেষকৈ সমাজৰ দুৰ্বল শ্ৰেণীৰ লোকক কি কৰিছে বাৰুকৈ জোৰলা কৰিলে তৃতীয়তে লিখিব আপোনালোকে ঊনৈছশ নব্বৈৰ পৰা একানব্বৈ চনৰ ভাৰতবৰ্ষৰ বৈদেশিক বাণিজ্য ছবিখন ভয়াৱহ হৈ পৰিছিল নিম্নগমী ভাৰতীয় অৰ্থনীতিলৈ বিদেশৰ মূলধন কি অহাটো কমি গৈছিল ইমানলৈকে আপোনালোকে লিখিব তিনিটা পইণ্টত লিখি দিব ধুনীয়াকৈ হৈ যাব আপোনালোকৰ উত্তৰটো তাৰপিছত দিয়া আছে নাইবা দিয়া আছে যদি আপোনালোকৰ এইটো অসুবিধা হয় তলতো কৰিব মানৱ উন্নয়ন সূচক তিনিটা বিষয়ে চমুকৈ আলোচনা কৰা বন্ধুসকল এটা কথা কৈ দিওঁ আপোনালোকৰ সেই একেটা পাত পাততেই চাব আপোনালোকে মানৱ মানৱ সূচক আছে আৰু মানৱ সূচাংক আছে আপোনালোকে কেতিয়াবা ভুল কৰে কেতিয়াবা সূচাংকখিনিক সূচক বুলি লিখে সূচকখিনিক কেতিয়াবা সূচাংক বুলি লিখে ভুলটো নকৰিব আপোনালোকৰ ইয়াতে সূচক বুলি উল্লেখ কৰা হৈছে পেজ নম্বৰ চল্লিছত যদি যায় ধুনীয়াকৈ উত্তৰটো আপোনালোকে পাই যাব মই দেখাই আছোঁ আপোনালোকক পেজ নম্বৰ চল্লিছ মই ওলাইছোঁ ইয়াতে চাই লওক সূচককেইটা যে এই প্ৰতিবেদনৰ মানৱ উন্নয়নৰ তিনিটা সূচক উল্লেখ কৰা হৈছে কেইটা সূচক আছে তিনিটা সূচক আছে এই তিনিটা সূচক আপোনালোকক লিখিব দিছে সংক্ষেপতে এই সূচককেইটাখন প্ৰত্যাশিত আয়ু শিক্ষা আৰু জীৱন যাত্ৰাৰ মান এই তিতা আপোনালোকে লিখিব লাগে আৰু যদি অলপ বহলাই পখলাই লিখে তেতিয়াহ'লে ইয়াতে দিয়া আছে ধুনীয়াকৈ যে জন্মৰ সময়ৰ শিশু এটি কিমান বছৰলৈ জীয়াই থাকিব বুলি যি আশা কৰা যায় সেইটোৱে হ'ব কি প্ৰত্যাহিত আয়ো এনেকৈ বাকীখিনিও আপোনালোকৰ দিয়া আছে এই প্ৰশ্নটো আকৌ কেতিয়াবা সলাব পাৰে আপোনালোকে সেইটো ইয়াতে চাই ল'ব ইয়াতে কৈছে সূচাংক কেতিয়াবা সূচাংক এয়া সূচাংক আছে সূচাংকেইটা হ'লে ইয়াতে দিয়া আছে তিনিটাই দিয়া আছে বৈষম্য সাপেক্ষে মানৱ নৈয়ে সূচাংশ লিংগ বৈষম্য সূচাংক বহুমাত্ৰ দৰিদ্ৰ সূচাংশ কেতিয়াবা প্ৰশ্নটো সলাই দিব পাৰে দুয়োটা আপোনালোকে চাই ল'ব তো যিয়ে নহওক এই প্ৰশ্নটোৰ কাৰণে আপোনালোকে এই উত্তৰটো লিখিব ইয়াৰ পিছৰ প্ৰশ্নটো চাই ল'ব বন্ধুবৰ্গসকল ভাৰতবৰ্ষত যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাৰ বৈশিষ্ট্যসমূহ আলোচনা কৰা বন্ধুসকল ইয়াতে অলপ মন দিয়া দৰকাৰ আছে ভাৰতবৰ্ষৰ বুলি কৈছে ভাৰতবৰ্ষ হ'লে এটা কি অৰ্ধযুক্তৰাষ্ট্ৰীয় বৈষ্ণ্য ভাৰতবৰ্ষ যুক্তৰাষ্ট্ৰীয় ব্যৱস্থা বৈষ্ণৱসমূহ আলোচনা কৰিব বিচাৰোঁ ভাৰতবৰ্ষত একচুৱেলি যুক্তৰাষ্ট্ৰীয় বৈশ্য কিছুমান আছেই কিন্তু ডাইৰেক্ট বৈশিষ্ট্য যিকেইটা আছে সেইকেইটা কিন্তু আমাৰ ইয়াতে নাই প্ৰকৃত যুক্তৰাষ্ট্ৰীয় বৈশ্য থকা দেশখন হ'ল আপোনালোকৰ আমেৰিকা যুক্তৰাষ্ট্ৰ তো তেনেকুৱা ৰাষ্ট্ৰবিলাকৰ কিছুমান বৈশ্য আমাৰ দেশত আছে যেনিবা এটা লিখিত সংবিধান আছে দি চৰকাৰ আছে তাৰপিছত ক্ষমতা পিঠিকৰণৰ ব্যৱস্থা আছে তিনিটা হ'ল আৰু আপোনালোকৰ স্বাধীন নেপালিকা এনেকুৱা কেইটা আছে চাৰিটা আছে এতিয়া এই চাৰিটাৰ বিষয়ে যদি আপোনালোকে কি কৰে অলপ অলপকৈ বহলাই লিখে ধুনীয়াকৈ আপোনালোকে চাৰিমাৰ্ক পাব যদি সেইখিনি কথা আপোনালোকে বুজি পাওঁতে টান পাইছে তেতিয়াহ'লে মই দেখাই আছোঁ আপোনালোকে ক'ৰ পৰা লিখিব ইয়াতে কিন্তু তেনেকুৱা শুবসূ নাই আপোনালোকে পেজ নম্বৰ ছেভেন ওলাব ছেভেনত আপোনালোকে ইয়াৰ পৰা লিখিব পাৰে ইয়াৰ পৰা ভাৰতবৰ্ষ যুক্তৰাষ্ট্ৰৰ প্ৰকৃত চৰিত্ৰ অথবা বৈশ্য বিশ্লেষণ কৰিলে দেখা যায় যে এখন যুক্তৰাষ্ট্ৰ থাকিব লগা কেইবাটাও বৈষ্ট থকা স্বত্বেও আমাৰ ব্যৱস্থাটো প্ৰকৃত যুক্তৰাষ্ট্ৰ ব্যৱস্থা নহয় আমাৰটো হ'ল কি এটা ঢিলা এটা ব্যৱস্থা অৰ্ধযুক্তৰাষ্ট্ৰ ইয়াত ইয়াত কে এককেন্দ্ৰিক চৰকাৰৰ বহুতো বৈষ্ণ একান্ত হৈ আছে সেইবাবে সংবিধান প্ৰণেত পণ্ডিতসকলে আমাৰ ব্যৱস্থাটোক কি বুলি কৈছে অৰ্ধযুক্তৰাষ্ট্ৰ বুলি কৈছে তাৰপিছত কি হৈছে ব্যতিক্ৰম ধৰ্মী যুক্তৰাষ্ট্ৰ বুলি কৈছে কেন্দ্ৰীয়ভূত যুক্তৰাষ্ট্ৰ বুলি কৈছে গঠনত গঠনত যুক্তৰাষ্ট্ৰ কিন্তু আদৰ্শত কি এককেন্দ্ৰিক বুলি অভিহিত কৰিছে এনেকুৱা কিছুমান কথা উল্লেখ কৰিছে যিখিনি আমাৰ ভাৰতবৰ্ষত দেখা পোৱা যায় ইয়াৰ পৰা আপোনালোকে লিখিলেও উত্তৰটো শুদ্ধ হ'ব যদি নিলিখে তেতিয়াহ'লে মই পোৱা কথাখিনি আগত তেনেকৈ আপোনালোকে চাৰিটা পইণ্টত লিখিব যে যুক্তৰাষ্ট্ৰীয় বৈশিষ্ট্যৰ হা যুক্তৰাষ্ট্ৰীয় বৈশিষ্ট্যত থকাৰ দৰে আমাৰ ভাৰতবৰ্ষটো কি আছে এটা যুক্তৰাষ্ট্ৰীয় বৈশিষ্ট্য আছে সেইটো হ'ল কি লিখিত সংবিধান এতিয়া লিখিত সংবিধানৰ বিষয়ে আপোনালোকে লিখিব যে ভাৰতবৰ্ষ সংবিধান আটাইতকৈ পৃথিৱীৰ পৃথিৱীৰ ভিতৰত আটাইতকৈ কি ডাঙৰ সংবিধান তেনেকৈ লিখিব আৰু তাতে কিছুমান নিয়ম নীতি কি আছে লিপিবদ্ধ কৰা আছে যিটোৰ জৰিয়তে আমাৰ দেশখন কি হৈ আছে পৰিচালিত হৈ আছে আপোনালোকে দুই নম্বৰত লিখিব যে ক্ষমতা পৃথিকীকৰণৰ ব্যৱস্থা আমাৰ ভাৰতবৰ্ষত কি আছে ক্ষমতা পৃথিকীকৰণৰ ব্যৱস্থা দেখিবলৈ পোৱা যায় ন্যায়পালিকা তাৰপিছত বিধানমণ্ডল আৰু এটা হ'ল কাৰ্যপালিকা তাৰপিছত তিনি নম্বৰত আপোনালোকে লিখিব ডি চৰকাৰি চৰকাৰ তাৰ ভিতৰত পৰিব ৰাজ্য চৰকাৰ আৰু কি কেন্দ্ৰীয় চৰকাৰ তাৰপিছত চাৰি নম্বৰত লিখিব আপোনালোকে স্বাধীন ন্যায়পালিকা যদি কোনোবাই বিচাৰ কৰে তেতিয়াহ'লে সেই বিচাৰ কৰা ব্যক্তিজনক কি কৰিব পাৰে স্বাধীনভাৱে বিচাৰ কৰিব পাৰে মৃত্যুদণ্ডৰে দণ্ডিত কৰিব পাৰে তো এনেকুৱা বৈশ্য আমাৰ ভাৰতবৰ্ষত দেখিবলৈ পোৱা যায় এনেকৈ যদি লিখে আপোনালোকে ধুনীয়াকৈ মাৰ্কটো পাব তো আজিলৈ ইমানেই বন্ধুবৰ্গসকল যদি চেনেলটো ভাল লাগে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব আৰু বাকীখিনি প্লে'লিষ্টত গৈ চাব ভিডিঅ'খন চাই থকাৰ বাবে ধন্যবাদ জনাইছোঁ থেংক ইউ